নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ। এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছে, লাইক কৰিছে, শ্বেয়াৰ কৰিছে আৰু কমেণ্ট কৰিছে, তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। আৰু যিসকল লোক আৰু ব্যক্তিয়ে মোৰ এই চেনেলটোৰ পৰা অলপ হ'লেও যদি লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা ৰাখিলোঁ। আৰু তেওঁলোকে নিশ্চয়কৈ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আজিৰ বিষয়বস্তুটো হৈছে ডকুমেণ্টছ ৰিকুৱাৰ্ড ফৰ ট্ৰেন্সফাৰ অফ অ'নাৰশ্বিপ অফ টু হুইলাৰ্ছ ইন কেছ অফ অ'নাৰ্ছ ডেথ। কোনোবা এখন দুচকীয়া বাহন বা টু হুইলাৰৰ গৰাকীজন যদি মৃত হয় বা মৰে, তেতিয়াহ'লে সেই বাহনখন মই বা আপুনি যদি কিনিবলৈ যাওঁ, তেতিয়াহ'লে অ'নাৰশ্বিপ ট্ৰেন্সফাৰৰ কথা আহিব। সেই তেনেকুৱা ধৰণৰ পৰিস্থিতিত অ'নাৰশ্বিপ ট্ৰেন্সফাৰৰ ক্ষেত্ৰত কি কি ডকুমেণ্ট লাগিব, এই বিষয়ে মই আপোনালোকক সন্মুখত আজি দাঙি ধৰিম আৰু অৱগত কৰিম বা বুজাবলৈ চেষ্টা কৰিম। প্ৰথম যিটো ডকুমেণ্ট লাগিব সেইখন হৈছে ফৰ্ম 30। ফৰ্ম 30খন লাগিব। It should be filled completely with the correct details in addition to affixing a chassis imprint. প্ৰথমতে ফৰ্ম 30খন লাগিব। সেইখন আপুনি ডিটেইলছত শুদ্ধভাৱে ফিল আপ কৰিব লাগিব। ইন এডিশ্যন টু এফিক্সিং এ চেচিছ ইমপ্ৰিণ্ট। এতিয়া আমি জানো আহক ফৰ্ম 30 যিখনৰ কথা কৈছোঁ সেইখননো কি। Form 30 is an application that should be submitted to the RTO, Regional Transport Office, to intimate the concerned authority of the transfer of ownership of the car from the registered owner to a new buyer. Form 30 খন হৈছে এখন এপ্লিকেশ্যন বা আবেদন পত্ৰ। সাবমিট কৰা হয় RTO, Regional Transport Office। কিহৰ কাৰণে? টু ইণ্টিমেট দি কনচাৰ্ণ অথৰিটি ইণ্টিমেট কৰাৰ কাৰণে যে অ'নাৰশ্বিপটো ট্ৰেন্সফাৰ হৈছে বা ট্ৰেন্সফাৰৰ ক্ষেত্ৰত ইণ্টিমেশ্যন দিব লাগিব যে অ'নাৰশ্বিপটো ৰেজিষ্টাৰ্ড অ'নাৰৰ পৰা নতুন বায়াৰলৈ যিজনে কিনিছে তেওঁলৈ ট্ৰেন্সফাৰ কৰিব বিচৰা হৈছে। আৰু ফৰ্ম 30 ইজ ৰিকুৱাৰ্ড while buying a car two-wheeler because it helps transfer all the legal obligations associated with the vehicle. যিখন মই ফৰ্ম 30 কথা ক'লোঁ সেইখন দৰকাৰ হয় যেতিয়া আপুনি এখন টু হুইলাৰ বা কাৰ কিনিব। কাৰ পৰা কিনিব? যাৰ পৰা টু হুইলাৰখন কিনিব তেওঁ যদি মৃত আৰু তেওঁৰ ডেথ হৈছে, তেতিয়াহ'লে এই ফৰ্ম 30খন দৰকাৰ হ'ব। কিহৰ কাৰণে? এই ফৰ্ম 30খনে আপোনাক সহায় কৰিব ট্ৰেন্সফাৰৰ ক্ষেত্ৰত, অ'নাৰশ্বিপ ট্ৰেন্সফাৰৰ ক্ষেত্ৰত যিখিনি লিগেল অব্লিগেশ্যন আছে গাড়ীখনৰ লগত সম্পৰ্কিত, সেইখিনি ট্ৰেন্সফাৰ হোৱাত সহায় কৰিব। মই আকৌ এবাৰ কৈছোঁ, ফৰ্ম 30 ইজ ৰিকুৱাৰ্ড while buying a car two-wheeler because it helps transfer all the legal obligations associated with the vehicle. ইয়াৰ পিছতো হৈছে ফৰ্ম 31. Form 31 is submitted to register the procedure of ownership transfer from original owner to legal heir or successor in case the original owner dies. Form 31 খন আপুনি সাবমিট কৰিব লাগিব কিহৰ কাৰণে? To register the procedure of ownership transfer from original owner to legal heir or successor in case the original owner dies. এই ফৰ্ম 31 খন দৰকাৰ হ'ব ৰেজিষ্টাৰ কৰিবৰ কাৰণে প্ৰচিডিঅ'ৰটো। কি প্ৰচিডিঅ'ৰ? অ'নাৰশ্বিপ ট্ৰেন্সফাৰৰ প্ৰচিডিঅ'ৰটো from original owner to legal heir or successor in case the original owner dies. যেতিয়া অৰিজিনেল অ'নাৰ ঢুকাব
তেনেকুৱা ধৰণৰ পৰিস্থিতিত ফৰ্ম 31খন দৰকাৰ হ'ব। ইয়াৰ পিছৰ ডকুমেণ্টটো হ'ল ফৰ্ম TCA আৰু TCR is required to be filled if the two-wheeler is a transport vehicle. যদি two-wheelerখন transport vehicle হয় তেতিয়াহ'লে ফৰ্ম TCA আৰু TCR লাগিব, ফিল আপ কৰিব লাগিব। এতিয়া আমি জানো আহকচোন TCA মানে কি। TCA মানে হৈছে intimation of transfer of ownership of a motor vehicle by transferee. A transferee কোন? who received ownership. মই যদি কিনো তেতিয়া ownershipটো মই ৰিচিভ কৰিম, তেনেকুৱা ক্ষেত্ৰত মোক ট্ৰেন্সফাৰী বুলি ক'ব। গতিকে ফৰ্ম TCA দৰকাৰ হ'ব, অৰ্থাৎ ইণ্টিমেশ্যন অফ ট্ৰেন্সফাৰ অফ ownership of a motor vehicle, সেই বাহনখনৰ যে ownership ট্ৰেন্সফাৰ হৈছে সেইটো সূচাবলৈ TCA ফৰ্মখন লাগিব। সেইখন কোনে দিব ইণ্টিমেশ্যনটো? ট্ৰেন্সফাৰীয়ে, অৰ্থাৎ যিজনে ownershipটো ৰিচিভ কৰিছে। আৰু TCR ফৰ্মখনো লাগিব। TCRৰ অৰ্থ হৈছে, মিনিংটো হৈছে ইণ্টিমেশ্যন অফ ট্ৰেন্সফাৰ অফ ownership of a motor vehicle by transferor. যিজন ব্যক্তিয়ে ownershipটো ট্ৰেন্সফাৰ কৰিব তেওঁক ট্ৰেন্সফাৰৰ বুলি কোৱা হয়। তেনে ক্ষেত্ৰত ownership যে গাড়ীখনৰ ট্ৰেন্সফাৰ হৈছে, সলনি হৈছে, সেইটো ইণ্টিমেশ্যন দিবৰ কাৰণে TCR ফৰ্মখন লাগিব। এতিয়া এই আলোচনাৰ পৰা আমি এটা কথা বুজি পালোঁ যে যিখন বাহন two-wheeler যদি মই কিনো বা আপুনি যদি কিনে, তেওঁ অৰিজিনেল অ'নাৰ যদি ডেথ হয় তেতিয়াহ'লে মই উল্লেখ কৰা ডকুমেণ্টখিনি লাগিব তাৰ অ'নাৰশ্বিপ সলনি কৰাৰ ক্ষেত্ৰত। ইয়াৰ পিছৰ ডকুমেণ্ট হ'ল ইফ দি অ'নাৰ অফ দি two-wheeler ইজ ডিচিজ, অৰ্থাৎ two-wheelerৰ যিজন গৰাকী তেওঁ যদি মৃত হয় তেতিয়াহ'লে ডেথ চাৰ্টিফিকেটখন লাগিব। কিহৰ কাৰণে? The death certificate is to be produced to the authorities. সেই two-wheelerখনৰ গৰাকী যদি মৃত হয় তেতিয়া ডেথ চাৰ্টিফিকেটখন লাগিব প্ৰডিউচ কৰিবলৈ অথৰিটি, টু দি কনচাৰ্ণ অথৰিটিক প্ৰডিউচ কৰিব লাগিব ডেথ চাৰ্টিফিকেটখন। তাৰপিছত দি ছাকচেছন চাৰ্টিফিকেট লাগিব, এফিডেভিট ফ্ৰম দি প্ৰিভিয়াছ অ'নাৰ অফ দি ভেহিকেল, অ'নাৰৰ যিজন প্ৰিভিয়াছ ভেহিকেল, আগৰ অ'নাৰ, গাড়ীখনৰ যিজন আগৰ অ'নাৰ তেওঁৰ পৰা এখন এফিডেভিট লাগিব। আৰু NOC ফ্ৰম দি ফাইনেন্সাৰ ইজ অলছ' ৰিকুৱাৰ্ড, আৰু এখন NOC দৰকাৰ হ'ব ফাইনেন্সাৰৰ পৰা। অল দি পেপাৰ্ছ অফ দি ভেহিকেল ইন এডিশ্যন টু দি ৰেজিষ্ট্ৰেশ্যন ফিজ লেভিড বাই দি অথৰিটিজ, all the papers of the vehicle in addition to the registration fees levied by the authorities. The fee will be charged as it is mentioned in the Rule 81 of the Central Motor Vehicle Rules 1989. অর্থাৎ all the papers of the vehicle, গাড়ীখনৰ যিবিলাক নথিপত্ৰ আছে ৰেজিষ্ট্ৰেশ্যনৰ বাহিৰেও ৰেজিষ্ট্ৰেশ্যন ফিজ লেভিড বাই দি অথৰিটিজ, সেই পেপাৰখিনিও লাগিব। আৰু দি ফি, যিটো ফিজ আছে সেইটো চাৰ্জ কৰা হ'ব এজ পাৰ Rule 81 of the Central Motor Vehicle Rules 1989. এই আলোচনাৰ পৰা এটা বস্তু স্পষ্ট হ'ল, যদি আপুনি কোনোবা এখন two-wheeler বাহন এখন কিনিবলৈ গৈছে আৰু সেই বাহনৰ অৰিজিনেল গৰাকীজন মৃত, আপুনি সেইখন বাহন কিনিব বিচাৰিছে, তেতিয়াহ'লে অ'নাৰশ্বিপ ট্ৰেন্সফাৰৰ কথা আহি পৰিব। আৰু অ'নাৰশ্বিপ ট্ৰেন্সফাৰৰ ক্ষেত্ৰত এনেকুৱা পৰিস্থিতি কি ডকুমেণ্ট লাগিব এই বিষয়ে মই উল্লেখ কৰিলোঁ। ইয়াৰ পৰা এইটো আপোনালোকে গম পালে কি ডকুমেণ্ট লাগিব। মই আকৌ এবাৰ চমুকৈ কৈ দিছোঁ, ফৰ্ম 30 লাগিব, ফৰ্ম 31 লাগিব,
ফৰ্ম TCA TCR লাগিব আৰু যিজন ব্যক্তি মৃত গাড়ীখনৰ অ'নাৰ তেওঁৰ ডেথ চাৰ্টিফিকেট লাগিব, সেইখন কনচাৰ্ণ অথৰিটিক ছাবমিট কৰিব লাগিব, প্ৰডিউচ কৰিব লাগিব। ছাকচেছন চাৰ্টিফিকেট লাগিব, এফিডেভিটখন লাগিব ফ্ৰম দি প্ৰিভিয়াছ অ'নাৰ অফ দি ভেহিকেল, আৰু এখন NOC লাগিব ফ্ৰম দি ফাইনেন্সৰ পৰা এখন NOC দৰকাৰ হ'ব। আৰু সেই নথিপত্ৰখিনি লাগিব গাড়ীখনৰ ইন এডিশ্যন টু দি ৰেজিষ্ট্ৰেশ্যন ফিজ levied by the authorities. অৰ্থাৎ যিখিনি ডকুমেণ্ট ৰেজিষ্ট্ৰেশ্যনৰ বাহিৰেও যিখিনি আদাৰ ডকুমেণ্ট আছে, অল দি পেপাৰ্ছ অফ দি ভেহিকেল ইন এডিশ্যন টু দি ৰেজিষ্ট্ৰেশ্যন ফিজৰ বাহিৰেও যিখিনি নথি আছে, যিখিনি লেভিড বাই দি অথৰিটিজ, সেইখিনি লাগিব। আৰু এটা ফিজ চাৰ্জ কৰা হ'ব Rule 81 মতে চেণ্ট্ৰেল মটৰ ভেহিকেলছ ৰুলছৰ অনুসৰি। এইখিনি ডকুমেণ্টৰ দৰকাৰ হ'ব যদি আপুনি কোনোবা এখন বাহন বা 2 হুইলাৰ যদি আপুনি পাৰ্চেছ কৰিবলৈ গৈছে, কিনিবলৈ গৈছে, যাৰ অৰিজিনেল গৰাকী মৃত, তেনেকুৱা পৰিস্থিতি যদি অ'নাৰশ্বিপ ট্ৰেন্সফাৰ কৰিবলগীয়া হয়, মই ওপৰত উল্লেখ কৰা ডকুমেণ্টসমূহ আপোনাক দৰকাৰ হ'ব। এই আলোচনাৰ পৰা অলপ হ'লেও আপোনালোক লাভৱান হৈছে বুলি মই আজি আশা ৰাখিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ আৰু বিদায় মাগিছোঁ। নমস্কাৰ।